নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক ক'ম যে আপুনি কেনেকৈ DME অৰ্থাৎ ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যনত আপুনি মেডিকেল বিভাগৰ যি Grade 3ৰ 79টা পোষ্ট আছিল তাত আপুনি কেনেকৈ আপোনাৰ মোবাইলেৰে আপুনি এপ্লাই কৰিব পাৰিব। মই আপোনালোকক গোটেই সম্পূৰ্ণকৈ আজি বুজাই ক'ম আৰু গোটেই এপ্লাই কৰি দেখুৱাই দিম। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব আৰু এনেকুৱা ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিঅ' সোনকালে পাই যায়। গতিকে ফ্ৰেণ্ড, আপোনালোকে প্ৰথমতে আপোনাৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰিব, নহ'লে গুগল অ'পেন কৰি তাত আপোনালোকে চাৰ্চ কৰিব DME.assam.gov.in দুই চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, অহাৰ পিছত আপুনি এইটো ওপৰত কাটি দিব। তাৰপিছত আপুনি এইটো ডেস্কটপ চাইট কৰি ল'ব। আপুনি 3 ডটত ক্লিক কৰি আপোনাৰ ডেস্কটপ চাইট আছে অপশ্যন, তাত আপুনি ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা পেজ আহিব, আপুনি এতিয়া কাটি দিয়াৰ পিছত আপুনি তলত একেবাৰে তলত এটা অপশ্যন দেখা পাব, ইয়াত ক্লিক হিয়াৰ টু এপ্লাই অনলাইন, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা পেজ অ'পেন হৈ যাব। অ'পেন হোৱাৰ পিছত আপোনালোকে ইয়াত দেখা পাইছে ইয়াত এটা অপশ্যন আহিছে, ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ফৰ দ্য Grade 3 নন টেকনিকেল পোষ্ট অফ লখিমপুৰ মেডিকেল কলেজ, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত অ'কে ক্লিক কৰিব। কৰাৰ পিছত এনেকুৱা এটা পেজ অ'পেন হৈ যাব, আপোনালোকৰ ওপৰত 3টা অপশ্যন দেখিছে, হোম, এপ্লিকেশ্যন ফৰ্ম আৰু লগইন। আপোনালোকে ইয়াৰ এপ্লিকেশ্যন ফৰ্মত এপ্লাই ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব, তাত আপোনাৰ গোটেইখিনি এপ্লাই যি কি যি যি আপলোড কৰিব লাগিব কি ডিটেইলখিনি দিয়া আছে, আপুনি ইয়াত চিধাই নেক্সটত ক্লিক কৰিব। তলত নেক্সটত ক্লিক কৰাৰ পিছত এনেকুৱা আপোনাৰ ফৰ্মখন অ'পেন হৈ যাব। ইয়াত আপোনাৰ কলেজ নেমটোত ক্লিক কৰাৰ পিছত আপুনি ইয়াত লখিমপুৰ মেডিকেল কলেজ ছিলেক্ট কৰি ল'ব। কৰাৰ পিছত অ'কে ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ ছিলেক্ট ইয়াত ছিলেক্ট কৰি ল'ব, নন টেকনিকেল ছিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি যোনটো পোষ্টৰ কাৰণে যোগ্য হৈ অৰ্হতা আছে সেইটো পোষ্ট আপুনি ছিলেক্ট কৰি ল'ব। পোষ্ট যিকেইটা আপোনাৰ যোগ্যতা আছে এইকেইটা ছিলেক্ট কৰি ল'ব। মই এতিয়া ড্ৰাইভাৰ ছিলেক্ট কৰি লৈছোঁ। আপোনাৰ যোনটো কাৰণে যোগ্যতা আছে আপুনি ক্লিক কৰি আপোনালোকে ছিলেক্ট কৰি ল'ব পাৰিব। গতিকে ইয়াত তাৰপিছত আপুনি ছিলেক্ট কৰি লোৱাৰ পিছত আপুনি ছাবমিট বুটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে আপোনাৰ যিখন মেইন ফৰ্ম আছে ইয়াৰ ফৰ্মখন খোলা হৈ গৈছে। গতিকে আপোনাৰ এপ্লাই পোষ্টটো আপোনাৰ ইয়াত আহি গৈছে, ড্ৰাইভাৰ আপোনাৰ ছিলেক্ট হৈ থাকিব, সেইটোত আপুনি একো লিখিব নালাগে। তাৰপিছত আপোনাৰ নেম অফ কেণ্ডিডেট য'ত আছে, নেম অফ কেণ্ডিডেটটোত আপোনালোকে নিজৰ নামটো লিখিব। গতিকে নামটো লিখাৰ পিছত আপোনাৰ যিটো ইয়াত আছে ইয়াত আপোনাৰ ফাদাৰ্ছ নেমটো লিখি ল'ব। তাৰপাছত আপোনাৰ ইয়াত মাদাৰ্ছ নেমটো লিখি ল'ব। তাৰপিছত আপুনি আপোনাৰ যিটো এড্ৰেছ আছে এড্ৰেছটো আপুনি ইয়াত ফিল আপ কৰিব। গতিকে আপুনি এনেকৈ ইয়াত ফিল আপ কৰি ল'ব, ভিলেজ মোৰ ইয়াত এনেকৈ যেনেকৈ ফিল আপ কৰিছোঁ। তাৰপিছত আপুনি ইয়াত জেণ্ডাৰটো ছিলেক্ট কৰি ল'ব, আপোনাৰ যি জেণ্ডাৰ হয়, মোৰ মেল হয় গতিকে মেলটো ছিলেক্ট কৰি লৈছোঁ। তাৰপিছত আপোনাৰ ডেট অফ বাৰ্থটো ছিলেক্ট কৰি ল'ব। ডেট অফ বাৰ্থটো ক্লিক কৰাৰ পিছত আপোনাৰ এনেকৈ এটা ইণ্টাৰফেচ আহি যাব, তাত আপুনি প্ৰথমতে আপোনাৰ চনটো ছিলেক্ট কৰি ল'ব, যোনটো চনত আপোনাৰ জন্ম হৈছিল তাত আপুনি ছিলেক্ট কৰি ল'ব। কৰি আপোনাৰ আপোনাৰ যিটো মাহটো ছিলেক্ট কৰি আপুনি তাৰিখটো ছিলেক্ট কৰিব। কৰাৰ পিছত এনেকুৱাকৈ আপোনাৰ আহি যাব। অহাৰ পিছত আপোনাৰ ইয়াত বয়সটো অট'মেটিকলি আহি যাব, আপোনাৰ কিমান বয়স হৈছে। গতিকে মই আপোনালোকক জাষ্ট দেখুৱাবৰ কাৰণে এটা নিৰ্দিষ্ট বয়স জাষ্ট দি দিছোঁ। গতিকে আপুনি ইয়াত আপোনাৰ প্লেচ অফ বাৰ্থটো লিখিব। প্লেচ অফ বাৰ্থটো আপোনাৰ যি আছে সেইটো প্লেচ অফ বাৰ্থটো আপোনাৰ প্লেচ অফ বাৰ্থটো লিখাৰ পিছত আপোনাৰ ইয়াত পুলিচ ষ্টেচনটো ফিল আপ কৰি দিব। তাৰপিছত আপোনাৰ ইয়াত ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব, ডিষ্ট্ৰিক্টখন আপোনাৰ জি এছ চি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। মোৰ বৰপেটা ডিষ্ট্ৰিক্ট হয়, বৰপেটা ছিলেক্ট কৰি লৈছোঁ। গতিকে আপোনাৰ প্ৰেজেণ্ট এড্ৰেছটো ইয়াত দি দিব। প্ৰেজেণ্ট এড্ৰেছটো আপোনালোকে ওপৰত যেনেকৈ ইয়াত ফিল আপ কৰিছিলোঁ ইয়াৰ নিচিনাকৈ আপুনি ফিল আপ কৰি ল'ব। এনেকৈ আপোনাৰ প্ৰেজেণ্ট এড্ৰেছটো দি লোৱাৰ পিছত আপোনালোকে ইয়াত যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ একেই হয় তেনেহ'লে আপোনালোকে এই টিকটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো ওপৰৰ পৰা নিজে কপি হৈ তলত আহি যাব। তাৰপিছত আপোনাৰ ইয়াত এটা মোবাইল নম্বৰ দিব। তাৰপিছত আপোনাৰ ইয়াৰ ফোন নম্বৰটো দি ল'ব আৰু ইয়াত ইমেইল আইডিটো দি ল'ব। ইয়াৰ পিছত আপোনাৰ ইয়াত থাকিব আৰ ইউ চিটিজেন অফ ইণ্ডিয়া, আপুনি ভাৰতৰ নিবাসী হয়নে নহয় সুধিছে। গতিকে আপুনি ইয়াত ইয়েছ ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত
ইফ ইয়েছ হাও, তো আপুনি কেনেকৈ ইয়াত জন্মৰ পৰাই নে কি আপোনাক ইয়াত সুধিছে, গতিকে জন্মৰ পৰাই বোলে আপুনি বাই বাৰ্থ চিলেক্ট কৰিব। আপোনাৰ ইয়াত ৰিলিজনটো সুধিছে, আপুনি ইয়াত ৰিলিজনটো দিব, আপোনাৰ যি ধৰ্মৰ হয় হিন্দু মুছলিম খ্ৰীষ্টান যি হয়। তাৰপিছত আপোনাৰ ইয়াত পি ডব্লিউ ডি মানে দিব্যাং মানে আপোনাৰ অংগক্ষত হয় নেকি সেইটো দি দিব। আপোনাৰ অংগক্ষত নহয় যদি ইয়াত নো বুলি ক্লিক কৰিব, যদি হয় য়েছ ক্লিক কৰিব। তাৰপিছত আপোনাৰ আহিব ইয়াত কাষ্ট আহিব, কাষ্টটো আপুনি চিলেক্ট কৰি ল'ব, কাষ্ট আপুনি দি দিব। আপুনি মই জেনেৰেল হয় গতিকে এনেই জেনেৰেল বুলি চিলেক্ট কৰি দিছোঁ। তাৰপিছত আপোনাৰ ইয়াত থাকিব ই ডব্লিউ এছ, ই ডব্লিউ এছত আপোনালোকে চিলেক্ট কৰিব আপোনাৰ যদি ইকনমিকেলি উইকাৰ ছেকশ্যন, য'ত আপোনাৰ আপুনি যদি দৰিদ্ৰ সীমাৰেখাৰ তলত হয় তেনেহ'লে এইটো ইয়াত য়েছ ক্লিক কৰিব, অন্যথা আপুনি ন' ক্লিক কৰি দিব। গতিকে এইখিনি মই ফিল আপ কৰি লৈ আছোঁ। তাৰপাছত আপুনি ইয়াত ডিগ্ৰী আৰু ডিপ্ল'মা চাৰ্টিফিকেট, য'ত আপোনাৰ ডিগ্ৰী যোনখন কলেজত পঢ়িছিল ইয়াত ফিল আপ কৰিব, ডিগ্ৰী কলেজখনৰ নাম আৰু এড্ৰেছখিনি দিব, আৰু য'তে এইচ এছ এল চি পাছ কৰিছিল তাৰ স্কুলখনৰ নাম আৰু তাৰ এড্ৰেছখিনি দিব। তাৰপিছত এইচ য'ত হায়াৰ ছেকেণ্ডাৰী পঢ়িছিল তাৰ স্কুলখনৰ নাম আৰু এড্ৰেছটো দিব, আৰু আপুনি ডিগ্ৰী কোন চনত পাছ কৰিছিল সেইটো চনটো দিব ইয়াত, আৰু মেট্ৰিক কোন চনত পাছ কৰিছিল সেই চনটো দিব, আৰু হায়াৰ ছেকেণ্ডাৰী কোন চনত পাছ কৰিছিল সেই চনটো দিব ইয়াত। গতিকে মই গোটেইখিনি ফিল আপ কৰি লৈ আপোনাক দেখুৱাই আছোঁ। তো আপুনি ইয়াত এনেকৈ ফিল আপ কৰি ল'ব, ফিল আপ কৰি আপুনি দেখাই পাইছে কেনেকৈ লিখিছোঁ, কলেজ নাম আৰু এনেকৈ এড্ৰেছটো লিখি দিছোঁ, আপুনি এনেকৈ লিখিব পাৰিব। তাৰপিছত আপোনাৰ ইয়াত চনকেইটা দিব পাছ কৰা। তাৰপিছত আপোনাৰ ইয়াত চুজ ফাইল ক্লিক কৰি আপোনালোকে চুজ ফাইল কৰি আপোনাৰ যিখন ডিগ্ৰী চাৰ্টিফিকেট আছে সেই ডিগ্ৰী চাৰ্টিফিকেটখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। গতিকে মই যিকোনো এখন চাৰ্টিফিকেট আপলোড কৰি দিছোঁ, কৰাৰ পিছত আপোনালোকে এনেকৈ চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকৰ তলত আছে প্ৰেজেণ্ট অকুপেশ্যন, মানে আপোনাৰ বৰ্তমান কিবা কাম কৰি আছে নেকি তাত লিখিব দিছে, গতিকে ইয়াত নিদিলেও কোনো কথা নাই, ষ্টাৰ মাৰ্ক নাই যিহেতু আমি ইয়াত নিদিওঁ আকৌ, আপুনি নীল বুলিও লিখি দিব পাৰে কোনো কথা নাই। তাৰপিছত আপোনাৰ ইয়াত ফেমিলি এনুৱেল ইনকামটো লিখিব লাগিব, গতিকে মই ইয়াত লিখি দিম। তাৰপিছত আপোনাৰ ইয়াত ইয়াত লিখা আছে আৰ ইউ বি পি এল কাৰ্ড হোল্ডাৰ, আপোনাৰ যদি বি পি এল কাৰ্ড আছে তেনেহ'লে আপুনি ইয়াত য়েছ ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত লিখা আছে আৰ ইউ টেম্পৰেৰী অল ৰিট্ৰেঞ্চ পাৰ্চনেল অফ টেম্পৰেৰী ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ আছাম, আপুনি যদি টেম্পৰেৰী কিবা চাকৰি দিছিল গভৰ্ণমেণ্টৰ অসম গভৰ্ণমেণ্টৰ তেনেহ'লে আপুনি ইয়াত য়েছ ক্লিক কৰিব, অন্যথা ন' ক্লিক কৰিব। তাৰপিছত আপোনাৰ নেক্সট ডে আছে আৰ ইউ ট্ৰেইণ্ড ইন অৰ এ মেম্বাৰ অফ এন চি চি অৰ টেৰিটৰিয়েল আৰ্মি অৰ ট্ৰেইণ্ড হোম গাৰ্ড চিভিল ডিফেন্স ভলেণ্টিয়াৰ, তো আপোনাৰ হোম গাৰ্ড বা এন চি চিৰ কিবা এনেকুৱা ধৰণৰ যদি ছাৰ্ভিচত আছিল তেনেহ'লে ইয়াত য়েছ ক্লিক কৰিব, অন্যথা ইয়াতো ন' ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ আছে হোৱেডাৰ দেয়াৰ ইজ এনি গভৰ্ণমেণ্ট চেমি গভৰ্ণমেণ্ট এমপ্লয়ী ইন ইয়'ৰ ফেমিলি, যদি আপোনাৰ ফেমিলিত কোনোবা যদি গভৰ্ণমেণ্ট কিবা চাকৰিয়াল আছে তেনেহ'লে আপুনি ইয়াত য়েছ ক্লিক কৰিব, নহ'লে ন' ক্লিক কৰিব। যদি য়েছ ক্লিক কৰে তেনেহ'লে আপুনি ইয়াত সেই মানুহজনৰ অকুপেশ্যন কি চাকৰি কৰে, ক'ত চাকৰি কৰে, কোন ঠাইত কি চাকৰি কৰিছে, কিমান দৰমহা পায়, তাৰ গোটেইখিনি আপুনি লিখিব লাগিব, অন্যথা ইয়াত ন' ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ ইয়াত ফটো আপলোড দিব লাগিব, গতিকে ইয়াত এটা ফটো আপোনালোকে ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনাৰ ক্লিক হেয়াৰত ক্লিক কৰাৰ পিছত আপোনাৰ ফাইলত যে আপোনাৰ এটা ফটো চিলেক্ট কৰি ল'ব, আৰু ফটো ৰিচাইজ কৰা আপোনাক মই আগতেই শিকাই দিছোঁ, গতিকে ফটো ৰিচাইজৰ কাৰণে এটা বেলেগ ভিডিঅ' আছে, আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব। গতিকে মই ইয়াৰ পৰাই ফটোটো চিলেক্ট কৰি লৈছোঁ। চিলেক্ট কৰাৰ পিছত আপোনাৰ ইয়াত ফটোটো আহি গৈছে, আপোনালোকে দেখাই পাইছে। তাৰপিছত আপোনাৰ ছিগনেচাৰটো চিলেক্ট কৰি ল'ব, ইয়াত ক্লিক হেয়াৰত আপোনালোকে ক্লিক কৰি ল'ব। তাৰপিছত আপুনি ফাইলত যাব, ফাইলত যে আপুনি গেলাৰী অ'পেন কৰি ইয়াৰ পৰা ছিগনেচাৰটো চিলেক্ট কৰি আপুনি ছিগনেচাৰটো আপলোড দি দিব। তাৰপিছত আপোনাৰ ইয়াত এটা পাছৱৰ্ড ৰাখিব লাগিব, য'ত আপোনাৰ মনত থকাকৈ এটা পাছৱৰ্ড ৰাখিব, গতিকে আপুনি ইয়াত আপোনাৰ যিকোনো ধৰণৰ এটা পাছৱৰ্ড ৰাখিব আপোনাৰ মনত থকাকৈ। মই এটা আপোনাক যেনেকুৱা আপোনাক মই দেখুৱাই দিছোঁ এটা পাছৱৰ্ড, মই সেইটো নিদিওঁ, গতিকে মই আপোনাক ইয়াত এটা পাছৱৰ্ড দি দিছোঁ, আৰু ইয়াত আপুনি ৰি এণ্টাৰ কৰিব পাছৱৰ্ডটো। ৰি এণ্টাৰ কৰাৰ পিছত আপোনালোকে পাছৱৰ্ডটো মই আপোনালোকক স্ক্ৰীণত দেখাই পাইছে চাগে, পাছৱৰ্ডটো এনেকুৱা ধৰণৰ আপুনি এক্সাম্পল হিচাপে মই দেখুৱাই দিছোঁ এনেকুৱা ধৰণে দিব পাৰিব। তাৰপাছত আপোনালোকে ছাবমিট বুটনত ক্লিক কৰিব।
সরি ফ্রেন্ডস, মোৰ এপ্লিকেশ্যনখন কিবা কাৰণত অলপ গণ্ডগোল হৈ গ'ল। গতিকে ফ্ৰেণ্ডছ, তাৰপিছত আপোনালোকে ছাবমিটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে এটা অপশ্যন দেখা পাব যে প্ৰিণ্ট বোলা অপশ্যন দেখা পাব। প্ৰিণ্টত অপশ্যনত আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আপোনাৰ এপ্লিকেশ্যনখন প্ৰিণ্ট হৈ যাব। গতিকে এনেকৈ প্ৰিণ্ট হোৱাৰ পিছত আপুনি এইখন ছেভ কৰি ৰাখি ল'ব, নহ'লে আপুনি কম্পিউটাৰৰ দোকানত গৈ আপুনি প্ৰিণ্ট কৰি উলিয়াই ল'ব পাৰিব। আৰু আপোনালোকক যদি ভিডিওটো ভাল লাগিল তেনেহ'লে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো আজিলৈ ইমানেই, জয় হিন্দ।